আপোনালোকৰ লগত আজি এটা নতুন ৰেচিপি লৈ আহিছো কৰ্দৈ আৰু মাছৰ টেঙা এতিয়া মই কৰ্দৈ আৰু মাছৰ টেঙাটো বনাবৰ কাৰণে হালধি লৈছো অলপমান চেনি লৈছো এই আটা ভাতটো নাহিবৰ কাৰণে এক মুঠি ধনিয়াৰ পাত লৈছো আৰু এফালে নিমখ লৈছো সৰিয়হ লৈছো আৰু ভাজিবৰ কাৰণে সৰিয়হৰ মিঠাতেল লৈছো আৰু ইয়াতে লৈছো কৰ্দৈ 6-7টামান আৰু মাছখিনি মই নিমখ আৰু হালধিৰে সানি লৈছোঁ এই মাছটো বনালে টেঙাত মানে ভাল হয় সেইকাৰণে মই এই মাছটো লৈছোঁ এতিয়া মই এই কৰ্দৈখিনি এই পিহনাখনত ভালকৈ ৰুকি লৈছোঁ এনেকৈ ৰুকি লৈ ইয়াৰে এতিয়া যিখিনি হৈ গ'ল ৰোকা এতিয়া ইয়াৰে এই জাবৰখিনি যিখিনি ওলাইছে সেইখিনি মই হাতেৰে এনেকৈ চেপি পেলাই ওলাই দিম চেপি পেলাই এইখিনি ওলাই থ'ম এতিয়া ওলাই নথলে বস্তুটো তাৰমানে ভাল নহ'ব মোৰ কেৰাহীটো গৰম হৈছে ইয়াত মই এতিয়া মাছ ভাজিবৰ কাৰণে যিখিনি তেল লাগে মই সেইখিনি দি দিম দি দি এতিয়া তেলখিনি গৰম হ'লে মাছটো মই বহাই দিম এতিয়া মই বাতিত অলপমান তেল আছে এইখিনিও অলপমান দি দিওঁ আৰু এতিয়া মোৰ তেলখিনি গৰম হ'ল এতিয়া মই এপিচ এপিচ কৰি মাছ ইয়াতে ভাজিম ভাজি যেতিয়া মাছখিনি ৰঙচুৱা হ'ব তেতিয়া মই এইখিনি নমাই থ'ম আৰু নমাই থৈ তাৰপিছত মই এই কৰ্দৈখিনি কৰ্দৈ জুইটো ঢালি দিম এতিয়া মই মাছখিনি অলপ ৰঙচুৱা কৰি ভাজি লৈছোঁ এতিয়া মোৰ মাছখিনি ভজা হৈ গ'ল মাছখিনি এতিয়া ৰঙচুৱা হৈছে হৈ যোৱাৰ পিছত মই এতিয়া নমাই থ'ম এতিয়া মই সৰিয়হখিনি ইয়াত দি দিছোঁ জুইটো অলপ কমাই সৰিয়হখিনি দি দিছোঁ সৰিয়হখিনি দিয়াৰ লগালগ মই এতিয়া এইখিনি টেঙাখিনি কৰ্দৈ যিখিনি মই বনাইছোঁ সেইখিনি মই এতিয়া ইয়াত ঢালি দিলোঁ কৰ্দৈ জুইচখিনি ইয়াত ঢালি দিছোঁ ঢালি দি ইয়াতে অলপমান মই পানী দিম অলপমান পানী দিম পানী দিয়াৰ পিছত ইয়াত পানী দিলোঁ অলপ পানী দি ইয়াতে অকণমান মই এতিয়া চেনি দিম ইয়াত যে অলপমান কেঁহা ভাতটো আছে সেইটো যাবলৈ মই ইয়াত অলপমান চেনি দিছোঁ তাৰপিছত মই ইয়াত মোৰ জোখত অলপ নিমখ দিম জোখত মই নিমখ যিমান হাতেৰে দিছোঁ মই চামুচেৰে দিলে নিমখটো মানে ধৰিব নোৱাৰোঁ সেইকাৰণে মই হাতেৰে দিছোঁ আৰু ইয়াতে মই অলপমান আধা চামুচৰ কম অলপ হালধি দিছোঁ হালধি দিয়াৰ পিছত এতিয়া এইখিনি মই অলপ মই ঢাকি থৈ দিম ঢাকি থোৱাৰ পিছত যেতিয়া উতলিব উতলিলে মই মাছখিনি দি দিম এতিয়া মই ঢাকনিখন খুলি চালোঁ দেখিছোঁ যে এইখিনি খুব ভালদৰে উতলিছে সেইকাৰণে মই এতিয়া এই মাছখিনি ইয়াতে মই ঢালি দিম মাছখিনি ঢালি দি কিছু সময় এইখিনি মই লৰাই দিছোঁ লৰাই দিয়াৰ পিছত অলপ উতলাৰ পিছত আকৌ মই ঢাকনিখন মাৰি দিম এতিয়া ঢাকনিখন মাৰাৰ পিছত যেতিয়া উতলিব ভালকৈ তেতিয়া মই ধনিয়া পাত দি নমাই থ'ম এতিয়া মই অলপ সময় আৰু 5 মিনিটমান সময় 5 মিনিটো নালাগে 3 মিনিটমান মই ঢাকি থ'লোঁ এতিয়া মই এইখনৰ টেঙাখিনি ঢাকনিখন গুচাই দিছোঁ গুচাই দি চাইছোঁ যে মানে এইখিনি খবৰ হৈছে হৈছেই আৰু এতিয়া মই ইয়াতে এতিয়া এনেকৈ অলপমান থপথপি এটা পিছেতো হোৱাৰ পিছত মই এতিয়া ইয়াতে ধনিয়াৰ পাতখিনি লাহেকৈ দি দিম ইয়াতে ধনিয়া পাতখিনি দি মই এতিয়া এইটো এই আচলতে এই টেঙাটো মানে কৰ্দৈ টেঙাটো গৰৈ মাছৰ লগত বেছি ভাল হয় আজি মই গৰৈ মাছ নাই বেলেগ মাছেৰে বনাই দিলোঁ তথাপিও মানে ভাল হয় কিন্তু গৰৈ মাছত বেছি ভাল হয় এতিয়া মোৰ এই মাছৰ টেঙাটো হৈ গ'ল এতিয়া মই চাৰ্ভ কৰিম মোৰ এই টেঙা জোলখন হৈ গ'ল হৈ যোৱাৰ পিছত মই এতিয়া টেষ্ট কৰিবৰ কাৰণে আমাৰ এওঁক অলপমান খাব দিছোঁ ওচৰতে ৰুই আছে সেইকাৰণে দিছোঁ আৰু খাব মোৰ যদি এই কৰ্দৈ টেঙাৰ ৰেচিপিটো আপোনালোকে ভাল পাইছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু মই সদায় শনিবাৰে আকৌ এনেদৰে নতুন ৰেচিপি লৈ আহিম ধন্যবাদ